হেল্ল' ফ্ৰেণ্ডছ, আকৌ আহিলোঁ নদী কিনাৰলৈ। নদীৰ পৰিৱেশ ভাল লাগে, আপোনালোকে কেনেকুৱা পায় নাজানো, কিন্তু আজিৰ ব্লগটো নদীৰ কাষলৈ আহি বনাম বুলি ভাবিলোঁ। আজি শনিবাৰ, স্কুল সোনকালে ছুটি হ'ল আৰু লগত আছে উৎপল, আছে কেমেৰা, আৰু আহকচোন আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, ইয়াৰ চাৰিওকাষৰ পৰিৱেশ খুব সুন্দৰ হয়, আহকচোন সকলোৱে আমি এবাৰ চাওঁ কেনেকুৱা পৰিৱেশত আছোঁ আমি, ইমান সুন্দৰ এটা পৰিৱেশ। আজি নদী কিনাৰতে আমাৰ বেটাকেইটাক পালোঁ, বেটাকেইটা বৰ ধুনীয়া, মৰম লগা হয়, ভাল লাগিছে, সেইকাৰণে অকণমান ইহঁতকো উঠাই দিলোঁ, ইহঁতে একদম ফূৰ্তি হৈ গৈছে, হয়নে? আৰু ইহঁতি গা ধুবলৈ আহিছে, আচলতে ঘৰত কিবা কিবি চাগে ধূলি বালি লৈ খেলি আছিলে, গা ধুবলৈ আহিছে, এইখিনিতে পালোঁ, ভাল লাগিলে, দেখি মৰম লাগিলে, সেইকাৰণে অকণমান উঠাই দিলোঁ। আপোনালোকেও চাওক কেনেকুৱা লাগিছে। চুন্তি আহি গ'ল, চুন্তি আহি গ'ল, এয়া নাও পাইছোঁ, গতিকে চুন্তিক কৈছোঁ আৰু, ঠিক আছে, ভালেই লাগিছে বাৰু, সি আহিলে। আৰু এতিয়া আমি নাৱত উঠিবলৈ গৈ আছোঁ, নাৱত উঠিবলৈ গৈ আছোঁ। হেল্ল', অৱশেষত নাও পালোঁ, ফুৰি আছোঁ, ভাল লাগিছে এটা সুন্দৰ পৰিৱেশত। তাৰপাছত ভাবিছোঁ ইপাৰলৈ যাওঁ নেকি, তাত খেতি বাতি আছে যথেষ্ট, খেতি বাতিখিনিৰ দাম দৰ বা কৃষকসকলক অকণমান লগ কৰাৰ কথা ভাবিছিলোঁ, বস্তু পাতিৰ দামবিলাক কেনেকুৱা হৈ আছে আৰু আমাৰ কৃষকসকলে প্ৰকৃততে উচিত মূল্য পায় নে নাপায়, সেইটো আমি অকণমান তুলনা কৰি চাব বিচাৰিছিলোঁ। এয়া আমি নাৱৰ পৰা নামিম, কাক পালোহি পাৰ হৈছোঁ আৰু ভাল লাগিলে। এতিয়া আমি যাম চাপৰিলৈ, এইফালেদি যাব। ইয়াতে ৰঙালাও খেতি দেখিছোঁ, ৰঙালাও লাগিছে আৰু এইবোৰ কবি কাটি থৈছে, কবি কাটি থৈছে, ইয়াতে কবি খেতি আছে, চাওক যথেষ্ট যথেষ্ট টুকুৰা কবি খেতি আছে। আৰু এইফালে ৰঙালাও চেহেৰা বৰ ভাল দেখা নাই, ৰঙালাও লাগিছে যদিও সৰু সৰু দেখিছোঁ, এয়া চাওক ৰঙালাও সৰু সৰু লাগিছে। মটৰ গছ এনেকুৱা হৈছে চেহেৰা, যিহেতু এবাৰ বৰষুণটো কম হয় গতিকে অকণমান চেহেৰাবিলাক অলপ খেলিমেলি হৈ আছে। এইফালে ইয়াতে ফুলকবি, এইবিলাক গছবিলাক সুন্দৰ হৈ উঠিছে। আৰু এইফালে এইটো এটা কবি দেখিছোঁ, চাকাটা বন্ধাকবি, মই এইবাৰ প্ৰথম দেখিছোঁ এইটো, কিন্তু এনেকুৱা বন্ধাকবি আপোনালোকে দেখিছে যদি কমেণ্টত জনাবচোন, বা আগতে খাইছে যদি কেনেকুৱা লাগে জানো, সোৱাদটো নাজানো। এফালে ইয়াতে বকুলি আছে, বকুলি ফুল, গোটেই খেতিয়েই খেতি সুন্দৰ। এইজনে হ'ল সেইজন খেতিয়ক যিজনৰ নাম চুন্তি আৰু যিজনৰ চাপৰিত বৰ্তমান আমি আছোঁ। ইয়াতে চাংঘৰত ককাইহঁত উঠি আছে, দাদাহঁত আছে, দাদা আপোনালোকে উঠিছেনে বাৰু কেতিয়াবা চাংঘৰত? যদি উঠিছে চাওকচোন, এটা সুন্দৰ পৰিৱেশত আছে, আৰু এইফালে ৰঙালাও আছে আৰু এইফালে কবি আছে। ইয়াতে বিলাহী বেগত ফুল ফুলকৈ ভৰাই থৈছে আৰু এইফালে বিলাহী নিবলৈ কাষতে এখন ট্ৰেক্টৰো ৰখি আছে, চাওকচোন আমি ইয়াৰ খেতিয়কজনৰ সৈতে কথা পাতোঁ, ঠিক আছে। এই ইয়াতে আমি বিলাহী খেতি দেখিছোঁ, এইটো চাৰিওফালে দেখুৱাই লৈছোঁ, ইয়াতে যথেষ্টকেইজন আছে খেতিয়ক। আৰু ককাইদেউক সুধিছোঁ, আপোনালোকে বৰ্তমান, আমিতো বিলাহী আমিও কিনি খাওঁ, বিলাহীটোতো আমি 30-40 টকা কেজি কিনো, তো ইয়াত আপোনালোকে কিমানকৈ পায় বিলাহী দৰ? আমাৰ এতিয়া আজি তাৰিখত, আজি দিনটোত আপোনাৰ 5 টকা কেজি, 5 টকা দেখিবলৈ পাইছোঁ। একেবাৰে কম দামত বিলাহী বিক্ৰী হোৱা দেখা গৈছে, এইটো অতি দুখৰ কথা, কাৰণ কেলৈ আমাৰ থলুৱা যোনটো কৃষক উচিত মূল্য পোৱা নাই, এইটো অলপ চৰকাৰে এইবিলাক গুৰুত্ব দিয়াটো দৰকাৰ। বিলাহী খেতি কৰাটো ইমান সহজ কথা নহয়, এই খেতি সম্পূৰ্ণ পূৰঠ হ'বলৈ কি একেমাহ লাগে? তিনিমাহ সময় লাগে ন, তো তিনিমাহ সম্পূৰ্ণ কৰা, আকৌ দৰৱ জাতিৰ কথা আছে, ৰোৱাৰ পৰা আৰম্ভ কৰি এয়া কাম মানুহ লগাইছে, সেইফালে গাড়ী লগাই থৈছে চাওকচোন, গতিকে আপোনালোকে চিন্তা কৰি চাওক কথাটো। আৰু আমাৰ কোনটো আৰু এইটো আলুটো কেনে দিছে? আলু এয়া এজন গোলাঘাটৰ বেপাৰীৰ, আপোনালোকক বিলাহীৰ দাম দেখুৱালোঁ, নিশ্চয় আপোনালোকে শুনি পালে 20 টকা আৰু 30 টকা, 5 টকা ক'ত আৰু 20 টকা 30 টকা ক'ত?
আৰু এয়া বেলি পৰিবৰে হ'ল। আৰু আমি কিছু সময় নাৱত যোৱাৰ পাছতেই আমি ইটো পাৰ পাম, আৰু ইটো পাৰত উৎপলৰ বাইক ৰখাই থোৱা আছে, আৰু উৎপলৰ বাইক লৈ চিধা চিধি ঘৰলৈ যাম। আপোনালোকো ভালে থাকক, আৰু গতিকে বস্তুবিলাক কিনোতে দাম দৰবিলাক অলপ চাই চিতি কিনিব, গতিকে গম পালে নহয় পাৰ্থক্যটো কিমান আছে। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। আৰু যিবিলাক নতুনকৈ দৰ্শকে বা ফ্ৰেণ্ডছে মোৰ ভিডিঅ'টো চাই আছে, সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক কৰিব, কমেণ্ট কৰিব। ধন্যবাদ। জয় আই অসম।